নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। শিক্ষকসকলৰ কাৰণে এটি ভাল খবৰ আহিছে। বহুদিনীয়া যিটো অপেক্ষাৰ অন্ত পেলাই শিক্ষামন্ত্ৰী মহোদয়ে এটি বিশেষ কথা ঘোষণা কৰিছে। হয়, মই ছিংগুল ট্ৰেঞ্চফাৰৰ কথা ক'বৰ কাৰণে বিচাৰিছোঁ। ছিংগুল ট্ৰেঞ্চফাৰৰ কাৰণে আপোনালোকে ইতিমধ্যে এপ্লাই কৰিছে, আৰু ছিংগুল ট্ৰেঞ্চফাৰ কেতিয়া হ'ব, কেনেকৈ হ'ব, কি কি কৰিব লাগে, এনেকৈ বিভিন্ন ধৰণৰ প্ৰশ্ন আপোনালোকে প্ৰায়ে সুধি আছে। আৰু শিক্ষামন্ত্ৰী মহোদয়ে সংবাদমেলত বা সাংবাদিকৰ আগত ইয়াক লৈ এটি গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। এই ভিডিঅ'টো যদি কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম। ছিংগুল ট্ৰেঞ্চফাৰৰ ক্ষেত্ৰত পিটিয়া চোৱা হ'ব, সেই কথাটো তেখেতে কৈছে। আৰু ট্ৰেঞ্চফাৰ অৰ্ডাৰটো ওলাব লাগিলে দুখন জিলাৰ, অৰ্থাৎ যি দুখন জিলাৰ মাজত আপোনালোকে এপ্লাই কৰিছে, দুখন জিলাৰে প্ৰতিবেদনৰ প্ৰয়োজন হ'ব। আহকচোন, তেখেতৰ মুখেৰে ছিংগুল ট্ৰেঞ্চফাৰ সম্পৰ্কে তেখেতে কি কথা কৈছিল ভালদৰে জানিবৰ কাৰণে চেষ্টা কৰোঁ। তাৰিখে কৰিম, মই সেইটো এই তাৰিখত ক্ষমা কৰি দিব নোৱাৰোঁ, কিন্তু নাই, তেওঁলোকে আবেদনবিলাক কৰিছে আৰু আবেদনবিলাক কৰাৰ পাছত প্ৰত্যেকে কোনোবা এখন জিলাৰ পৰা বেলেগ এখন জিলালৈ যাব বিচাৰিছে। এতিয়া যিখন জিলাৰ পৰা তেওঁ যাব বিচাৰিছে তাৰ পৰাও আমাক এটা প্ৰতিবেদন লাগিব, আৰু যিখন জিলালৈ তেওঁ যাব বিচাৰিছে সেই জিলাখনৰ পৰাও আমাক এটা প্ৰতিবেদন লাগিব যে তাত ভেকেঞ্চি আছে নে নাই। পিটিআৰটো আমি মেইনটেইন কৰিব লাগিব, কিন্তু এই ভেৰিফিকেশ্যনৰ কামখিনি গোটেইখিনি অনলাইন হ'ব। জিলাই ব্লকেও অনলাইন ভেৰিফিকেশ্যনেই কৰিব, আৰু অনলাইন ভেৰিফিকেশ্যনৰ পাছত ষ্টেট লেভেল কমিটি আছে, কমিটিয়ে সিদ্ধান্ত লৈ যিখিনি ট্ৰেঞ্চফাৰ কৰিব পাৰোঁ আমি কৰি দিম। আৰু আমি এইটো শিক্ষা বিভাগৰ আমি নীতিয়ে লৈছোঁ যে শিক্ষক শিক্ষয়িত্ৰীসকলক যিমান দূৰ পৰা যায় তেওঁলোকৰ কাৰণে কাম কৰিবলৈ সুচল হোৱা স্থানতে নিযুক্তি দিব লাগে বা দিয়াৰ কাৰণে আমি চেষ্টা কৰিম।